এতিয়া মোৰ ওচৰত তোমাৰ মাত্ৰ এখনহে ফটো আছে, আৰু এই ফটোখনত কিমান যে ইমোশ্যনছ আছে, কিমান যে ফিলিংছ আছে। মই যেতিয়াই তোমাৰ ফটোখন চাওঁ তেতিয়াই এবাৰ এবাৰ হাঁহোঁ আৰু এবাৰ এবাৰ কান্দো। ফটোখনৰ সৈতে দিনটো কথা পাতি থাকোঁ। যদিহে তুমি মোৰ কথাবোৰ শুনিব পৰা হ'লে, যদি তুমি মোৰ সৈতে কথা পতা হ'লে, যদিহে সেই ফটোখনৰ ঠাইত তুমি খোৱা হ'লে, কিমান যে ভাল লাগিলহেঁতেন।